এখন গাঁৱত ৰাজুৱে তাৰ মাকৰ সৈতে থাকিছিল। ৰাজুৱে হাবিৰ পৰা খৰি কাটি আনি বিক্ৰী কৰিছিল আৰু তেনেকৈয়ে সি তাৰ ঘৰখন চলাইছিল। ৰাজু কাইলৈৰ পৰা অলপমান বেছিকৈ খৰি আনিবা, ওচৰতে এখন হোটেল খুলিছে, সেই হোটেলখনৰ পৰা বহুত অৰ্ডাৰ আহিছে। ঠিক আছে খুৰা, মই লৈ আহিম। পিছদিনা ৰাজু আকৌ হাবিলৈ খৰি কাটিবলৈ গ'ল। ইয়াত দেখোন ভাল খৰি নাইয়েই, কিন্তু মই যে খুৰাক খৰি বেছিকৈ আনিম বুলি ক'লোৱেই, মই এটা কাম কৰোঁ আৰু অকণমান আগলৈ গৈ চাওঁগৈ, হয়তো তাত ভাল খৰি পাবও পাৰোঁ। সেইটো কৈ ৰাজু হাবিখনৰ আৰু আগলৈ গুচি গ'ল আৰু তাত সি বহুত খৰি পালে আৰু সেই খৰিবোৰ সি তাতেই ফালি ল'লে আৰু তেতিয়াই সন্ধিয়া হ'ল। হাই ৰাম, আজি মোৰ বহুত ভাগৰ লাগিছে, মই এটা কাম কৰোঁ, এতিয়া মই ঘৰলৈকে যাওঁগৈ, কাৰণ আজি মই বহুত খৰি কাটিলোঁ, সন্ধিয়া হোৱাৰ আগতেই ইয়াৰ পৰা মই যাওঁগৈ। তাৰপাছত ৰাজুৱে খৰিখিনি একগোট কৰি বান্ধি ল'লে আৰু তেতিয়াই তাৰ নজৰ এজোপা গছৰ ওপৰত পৰিল আৰু সেই গছজোপাৰ পৰা ৰশ্মি জিলিকি আছিল। আৰে সৌৱা কি, গছজোপা ইমানকৈ জিলিকি আছে কিয়? মই এটা কাম কৰোঁ, মই ওচৰলৈ গৈ চাওঁগৈ। তাৰপাছত ৰাজু সেই গছজোপাৰ ওচৰলৈ যাবলৈ ধৰিলে। সি যিমানেই আগবাঢ়িছিল সেই ৰশ্মিটো সিমানেই বেছি হৈছিল। তাৰপাছত সি সেই গছজোপাৰ ওচৰ পালেগৈ আৰু সেই গছজোপাত এখন দুৱাৰ আছিল। আৰে এয়া কি, গছজোপাত দেখোন এখন দুৱাৰ আছে, মই গছজোপাৰ ভিতৰলৈ গৈ চাওঁগৈ। তাৰপাছত ৰাজু গছজোপাত থকা দুৱাৰখনেদি ভিতৰলৈ সোমাই গ'ল আৰু সি দেখিলে যে গছজোপাৰ সিফালে এখন গাঁৱেই আছিল। আরে বাহ, এয়া কি, গছজোপার এইপারে দেখুন এখন গাঁৱেই আছে, আহিলো যেতিয়া এপাকমান ফুরিয়েই আহুগৈ। তারপর রাজুয়ে গাঁওখন ফুরিবলৈ ধরিলে আৰু কিছু সময়ৰ পাছত তার পানি পিয়াহ লাগিল আৰু সি পানী বিচাৰি বিচাৰি এটা কুঁৱাৰ ওচৰ পালেগৈ আৰু সি শুনিলে যে সেই কুঁৱাটোৰ ভিতৰৰ পৰা কোনোবাই চিঞৰি আছিল। কোনোবাই মোক বচোৱা, আৰে এয়া কোনে চিঞৰি আছে, সম্ভৱ কুঁৱাটোৰ ভিতৰত কোনোবা পৰিল, মই তেওঁক বচাব লাগিব। সেইটো কৈ ৰাজুৱে কুঁৱাটোৰ ভিতৰলৈ এডাল ৰছী পেলাই দিলে আৰু ক'লে, যোনেই এই কুঁৱাটোৰ ভিতৰত সোমাই আছা এই ৰছীডাল ধৰি ওলাই আহা। তাৰপাছত ৰাজুৱে ৰছীডাল টানিবলৈ ধৰিলে। কিছু সময়ৰ পাছত কুঁৱাটোৰ ভিতৰৰ পৰা দুজন মানুহ ওলাই আহিল। ৰাজু তুমি আমাক কুঁৱাটোৰ ভিতৰৰ পৰা উলিয়াই অনাৰ বাবে ধন্যবাদ, কিন্তু তুমি ইয়ালৈ কেনেকৈ আহিলা? মই সেই গছজোপাত থকা দুৱাৰখনেদি ভিতৰলৈ সোমাই আহিলো। তুমি ৰাতি হোৱাৰ আগতেই ইয়াৰ পৰা সোনকালে যোৱাগৈ, সেই দুৱাৰখন এমাহত এবাৰহে খোল খায়, আৰু এই লাঠিডাল লোৱা, এই লাঠিডাল এবাৰ ঘূৰালেই তুমি এটা সোণৰ পইচা পাবা, কিন্তু তুমি এই লাঠিডালৰ ভাল ব্যৱহাৰ কৰিবা। তাৰপাছত ৰাজু তাৰ পৰা যাবলৈ ধৰিলে। কিছুদূৰ যোৱাৰ পাছতে সি এগৰাকী বুঢ়ী মহিলা দেখিলে আৰু সেই বুঢ়ী মহিলাগৰাকীক দেখি তাৰ মনত দয়া উপজিল। মই নহলে এই বুঢ়ী মহিলাগৰাকীক অকণমান সহায় কৰোঁ। তাৰপাছত ৰাজু বুঢ়ী মহিলাগৰাকীৰ ওচৰলৈ গ'ল আৰু লাঠিডাল ঘূৰাই বুঢ়ী মহিলাগৰাকীক এটা সোণৰ পইচা দিলে আৰু পইচাটো পাই মহিলাগৰাকী বহুত সুখী হ'ল। তোমাক বহুত ধন্যবাদ, তুমি মোক এই সোণৰ পইচাটো দি বহুত সহায় কৰিলা, কিন্তু তুমি ইয়াৰ পৰা ৰাতি হোৱাৰ আগতেই গুচি যোৱাগৈ যোৱা। তাৰপাছত সি পতাপত গছজোপাত থকা দুৱাৰখনেদি বাহিৰলৈ ওলাই আহিলে, কিন্তু তেতিয়াই তাৰ মনত পৰিল যে তাৰ কোঠাৰখন ভিতৰতেই থাকি আহিল। মোৰ কোঠাৰখন দেখোন ভিতৰতেই থাকি আহিল, মই এতিয়া কি কৰোঁ বাৰু? তাৰপাছত ৰাজুৱে তাৰ হাতত থকা লাঠিডাল ঘূৰাই দিলে আৰু তেতিয়াই এটা সোণৰ পইচা সৰি পৰিল। এই লাঠিডাল কিন্তু বহুত কামৰ দেই, মই এতিয়া একো নকৰাকৈয়ে ধনী হৈ যাম, মই এতিয়া সোনকালে ঘৰলৈ যাওঁ আৰু মাক কথাবোৰ কওঁগৈ। তাৰপাছত ৰাজু ঘৰলৈ গ'ল আৰু মাকক সকলোবোৰ কথা ক'লে। কথাবোৰ শুনাৰ পাছত মাকে বহুত ভয় খালে আৰু ক'লে, ৰাজু তুমি তাৰ পৰা লাঠিডাল আনিব নালাগিছিল, কাৰণ আমাক ফ্ৰীতে পইচা নালাগে, আৰু যেতিয়াই সেই দুৱাৰখন খোল খাব তেতিয়াই তুমি এই লাঠিডাল তাত গৈ থৈ আহিবাগৈ। ৰাজুৱে মাকৰ কথা মানি ল'লে আৰু তাৰপাছত লাঠিডাল লৈ ৰুমলৈ গুচি গ'ল। সেইদিনা ৰাতি ৰাজুৰ ঘৰলৈ ৰাজুৰ বন্ধু হৰি আহিল আৰু হৰিকো ৰাজুৱে সকলোবোৰ কথা ক'লে। কথাবোৰ শুনাৰ পাছত হৰিয়ে হাঁহি হাঁহি ক'লে, ৰাজু তুমি কিন্তু বহুত ভয়াতুৰ দেই, তোমাক কোনোবাই ধনী হ'বলৈ সুবিধা দিছে আৰু তুমি সেই সুবিধাকণ হেৰুৱাবলৈ বিচাৰিছা। তুমি এটা কাম কৰা, এই লাঠিডাল এতিয়া মোক দি দিয়া, আৰু যেতিয়া সেই দুৱাৰখন খোল খাব তেতিয়া তুমি এই লাঠিডাল নি তাত থৈ আহিবাগৈ। সেইটো কৈ হৰিয়ে ৰাজুৰ পৰা লাঠিডাল লৈ ল'লে আৰু ঘৰলৈ গুচি গ'ল। এই লাঠিডাল পালো ভালেই হ'ল, ৰাজু আৰু তাৰ মাকে এই লাঠিডালৰ ব্যৱহাৰেই কৰিব নাজানিলে, ভালেই হ'ল, মই এতিয়া এই লাঠিডালৰ সহায়ত গাঁওখনৰ সকলোতকৈ ধনী মানুহ হৈ যাম।
তারপাছত রাজুয়ে সেই লাঠিডাল এবার ঘুরাই দিলে আর তেতিয়াই এটা সোনর পয়সা হরি পড়িল। আরে বাহ, সচাকৈয়ে দেখুন এই লাঠিডালের পর সোনর পয়সা উলাইছে। মই এটা কাম করু, এই লাঠিডাল বেশিকৈ ঘুরাই দিও, তেতিয়া হয়তো বহুত সোনর পয়সা হরি পড়িব। এইবার রাজুয়ে লাঠিডাল বেশিকৈ ঘুরাই দিলে আর তেতিয়াই তাত ধোঁয়া উলাবলৈ ধরিলে আর ধোঁয়াখিনির পর এজনে সুরেল উলাই আহিল। আরে এয়া কি, মইতো লাঠিডাল সোনর পয়সার কারণেহে ঘুরাইছিল, কিন্তু এই সুরেলজনী কোরপরা উলালহি? পলুয়া, ইয়ারপরা সোনকালে পলুয়া, নিজর জীবনটু বসাই পলুয়া। হরিয়ে সুরেলজনীক দেখি তারপরা পলাবলৈ ধরিলে। কিমান দূর পলাবি তই? মোর পরা হারি কতু পলাব নোয়ার, তই যতেই থাক মই তোক তাতেই ধরিম। সেইটো কই সুরেলজনীয়ে হরিক ধরি ললে গৈ আর তারপরা নাইকিয়া হয়ে থাকিল আর লাঠিডাল তাতেই পড়ি গল। পিছদিনা রাতেপা হরির মাকে হরিক ঘরত নাপাই কান্দিবলৈ ধরিলে। মোর লড়াটুক অলৈ গুছি গল বাৰু, কোনোবায়ে মোর লড়াটুক বিচারক। হরির মাকর কান্দুন শুনি গাঁর মানুষবর হরির ঘরলৈ আহিল আর তেতিয়াই তালৈ রাজু আহিল। খুড়ি, হরির কি হল আর সি কলৈ গুছি গল? না জানো রাজু, সি কালি রাতিরে পড়া ঘরত নাই, যাচুন তুমি তাক বিচারাগৈ। মই বারু কিবা এটা করিম খুড়ি। সেইটো কই রাজু তারপরা গুছি আহিলে আর আহি থাকুতে সি ভাবিলে, যাকালি রাতি হরিয়ে মোর পড়া জাদু করে লাঠিডাল লৈছিল, হয়তো সেই লাঠিডালতে কিবা এটা গন্ডগোল আছে। তারপর রাজু ঘরলৈ গল আর ঘরলৈ গৈ মাকক কথাবোৰ কলে। কথাবোৰ শুনাৰ পাছত মাকে ৰাজুক কলে, ৰাজু সি তোমাৰ বন্ধু, যিয়েই হওক সি তোমাৰ বাবে বিপদত পৰিছে, গতিকে তুমি তাক সহায় কৰিব লাগিব। মই জানো মা, কিন্তু মই এতিয়া কি কৰোঁ? সেই লাঠিডালো ক'ত আছে মই নাজানো। এই কামটোত আমাক পাহাৰত থকা ত্ৰান্তিক বাবাজনে সহায় কৰিব পাৰিব, বোলাচোন আমি তালৈকে যাওঁ। তাৰপাছত দুয়োজন পাহাৰত থকা ত্ৰান্তিকজনৰ ওচৰলৈ গ'ল আৰু সকলোবোৰ কথা ক'লে। কথাবোৰ শুনাৰ পাছত ত্ৰান্তিকজনে ক'লে, এই সকলোবোৰ এজনী সুৰেলৰ কাম, সেই সুৰেলজনী সেই লাঠিডালৰ ভিতৰত বন্দী হৈ আছিল, এতিয়া আকৌ সেই সুৰেলজনীক বন্দী কৰিবলৈ হ'লে তুমি আকৌ সেই সুৰেলৰ পৃথিৱীখনলৈ যাব লাগিব আৰু তাত থকা মানুহবোৰক তুমি সহায় বিচাৰিব লাগিব, আৰু সুৰেলজনীয়ে হরিক তালৈকে লৈ গৈছে। কিন্তু বাবা, সেই দুয়ারখন যে এমাহত এবারহে খোল খায়, তেতিয়ালৈকে যদি সুরেলজনীয়ে হরিক মারি পেলায়? রাজু, মই তোমাক সেই দুয়ারখনেদি ভিতরলৈ পঠিয়াব পাৰিম, কিন্তু তুমি তারপরা নিজেই উলাই আহিব লাগিব। বাবা, আপুনি মাত্র মোক ভিতরলৈ সুমুয়াই দিয়ক, বাকিখিনি মই চাই লম। তারপর তিনিজন গছজোপার ওসরলৈ গল আর ত্রান্তিকজনের জাদুরে রাজুক ভিতরলৈ সুমুয়াই দিলে। রাজু ভিতরলৈ গিয়ে কুঁয়াটুত থকা মানুষ দুজনক মাত লগালে আর রাজুর মাত শুনি দুইজন মানুষ উলাই আহিল। রাজু, কি হল তোমার? তোমাক দেখি এনেকুয়া লাগিছে তুমি যেন কিবা বিপদত পড়িছা। তারপর রাজুয়ে সিহতক সকলবোৰ কথা কলে। কথাবোৰ শুনার পাছত সিহতে কলে, তুমি এটা কাম করা, তুমি বাহিৰলৈ গৈ সেই গছজোপা জ্বলাই দিয়া গৈ, তেতিয়া আমিও জ্বলিম আৰু সুৰেলজনীও জ্বলি যাব। কিন্তু মই আপোনালোকক কেনেকৈ মাৰিম? নাই নাই, মই নোৱাৰো দেই। রাজু, এইখন সুৰেলৰ পৃথিৱী হয়, গতিকে আমি আগতেই মৰিলো, কিন্তু সেই সুৰেলজনীয়ে তাইৰ জাদুৰেহে আমাক জীয়াই ৰাখিছে, গতিকে তুমি বাহিৰলৈ যোৱা আৰু সেই গছজোপা জ্বলাই দিয়া গৈ, তেতিয়া আমিও জ্বলি যাম আৰু আমি মুক্তি পাম। মই তোমাক মোৰ জাদুৰে বাহিৰলৈ পঠিয়াই দিম। তেতিয়াই তালৈ সেই সুৰেলজনী আহিল। ঐ, তই ইয়াৰ পৰা সহজে ওলাই যাব নোৱাৰ, আৰু তহঁত ইয়াতে থাকি ইয়াক সহায় কৰিছ। তারপর সুরেলজনীয়ে দুজন মানুষকে বান্ধি দিলে। আরে মই এতিয়া কি করু বাৰু? এতিয়াই তালৈ সেই বুড়ি মহিলাগৰাকী আহিল। তুমি একো চিন্তা নকৰিবা, তুমি ইয়াৰ পৰা সোনকালে যোৱা আৰু আমাক মুক্তি দিয়া। ঐ, তই এয়া কি কৰিলি? মই এতিয়া নাবাচু। বুড়ি মহিলাগৰাকীয়ে সোনকালে দুৱাৰখন খুলি দিলে আৰু ৰাজু বাহিৰলৈ ওলাই আহিল। বাহিৰলৈ আহি ৰাজুৱে পটাপট গছজোপা জুই লগাই দিলে। তেতিয়াই ভিতৰত থকা মানুহবোৰ জ্বলিবলৈ ধৰিলে আৰু হৰি গছজোপাৰ ওপৰৰ পৰা তললৈ সৰি পৰিল। মই এতিয়াৰে পৰা আৰু কেতিয়াও লোভ নকৰো।